নমস্কাৰ মই স্মৃতি আপোনালৈ লৈছোঁ অন্য এক গুৰুত্বপূৰ্ণ খবৰ যে আপুনিও পৰিছে নেকি প্ৰবঞ্চকৰ জালত। যদিহে আপুনিও প্ৰবঞ্চকৰ জালত পৰিছে তেন্তে আপুনি হওক এতিয়া সাৱধান, কিয়নো এতিয়া প্ৰবঞ্চকে লুটি আছে একাংশ লোকক। কিয়নো আপোনালৈ আহিব পাৰে, আপোনাৰ মোবাইল ফোনত এটা মেছেজ আহিব পাৰে যে আপোনাৰ বৈদ্যুতিক সেৱা বিচ্ছিন্ন কৰি দিয়া হ'ব যদিহে আপুনি ইমান এটা সময়সীমা বান্ধি দিয়ে যে আপুনি ইমান সময়ৰ ভিতৰত যদিহে আপুনি বিল পে' নকৰে অথবা আপোনাৰ কিবা খেলিমেলিৰ বাবে আপোনাৰ বৈদ্যুতিক সেৱা বিচ্ছিন্ন কৰি দিয়া হ'ব, তাৰ বাবে আপুনি এটা যোগাযোগ নম্বৰ তেওঁলোকে উল্লেখ কৰি দিয়ে যে এই নম্বৰত যোগাযোগ কৰক, তাৰপিছতেই আপুনি পৰিব খুব বেয়াকৈ প্ৰবঞ্চকৰ জালত। লুটি নিব আপোনাৰ একাউণ্টৰ সমূহ টকা, আপোনাক ক'ড বিচাৰিব, OTP বিচাৰিব, এইদৰে পৰ্যায়ক্ৰমে তেওঁলোকে আগবঢ়াই যাব সম্পূৰ্ণ প্ৰক্ৰিয়া, তাৰপিছতে আপুনি পৰিব জালত। আৰু কেৱল এয়াই নহয়, আপোনাৰ মোবাইল ফোনৰ চিম ব্লক কৰি দিয়া হ'ব। ইতিমধ্যে এইদৰে কেইবাটাও অজুহাত দেখুৱাই এইদৰে প্ৰবঞ্চকে লুটি আছে একাংশ লোকক। তাৰপিছতে অসম পুলিচৰ আসাম পুলিচ পেজৰ তৰফৰ পৰা টুইটাৰ যোগে পুনৰ সতৰ্কবাণী জাৰি কৰা হৈছে যে আপুনিও চিকাৰ নহ'ব অতি সহজতে প্ৰবঞ্চকৰ। যদিহে কোনো নম্বৰৰ পৰা মেছেজ আহে সেই নম্বৰসমূহক ব্লক কৰি, কোনো প্ৰত্যুত্তৰ নিদি ব্লক কৰি উচিত শিক্ষা দিয়ক বুলি উল্লেখ কৰিছে আসাম পুলিচ পেজৰ তৰফৰ পৰা। আমি জনাইছোঁ দৰ্শকসকলক যে আপুনিও হৈ পৰক এতিয়া সতৰ্ক। এই সন্দৰ্ভত সবিশেষ লৈ আহিছোঁ সমূহ দৰ্শকৰ বাবে। আপুনিও পৰিছে নেকি প্ৰবঞ্চকৰ জালত, সতৰ্ক হওক প্ৰবঞ্চকৰ পৰা। আমি জনাইছোঁ দৰ্শকসকলক এতিয়া আসাম পুলিচ পেজৰ তৰফৰ পৰা আগবঢ়াইছে এক বিশেষ এলাৰ্ট, আচলতে এয়া স্কেম এলাৰ্ট বুলি ক'ব লাগিব, কিয়নো আপুনিও পৰিব পাৰে প্ৰবঞ্চকৰ জালত। এক বিশেষ নম্বৰৰ পৰা মেছেজ কৰিব পাৰে আপোনালৈ, আপোনাৰ বৈদ্যুতিক সেৱা বিচ্ছিন্ন কৰা হ'ব বুলি বা আপোনাৰ চিম কাৰ্ডসমূহ বন্ধ কৰি দিয়া হ'ব বুলি নানানটা অজুহাতেৰে আপোনাক ঠগিব পাৰে প্ৰবঞ্চকে। আপুনি সতৰ্ক হওক। আমি দেখাইছোঁ স্ক্ৰীণত অসম পুলিচ অৰ্থাৎ আসাম পুলিচ পেজৰ তৰফৰ পৰা এইদৰে আগবঢ়াইছে যে প্ৰবঞ্চকৰ সহজে চিকাৰ নহ'ব, প্ৰবঞ্চকৰ কবলত নপৰিব, প্ৰবঞ্চকৰ নম্বৰসমূহ প্ৰত্যুত্তৰ নিদি নম্বৰসমূহ ব্লক কৰি উচিত শিক্ষা দিয়ক। আমি পুনৰ জনাইছোঁ দৰ্শকসকলক যে আপোনালোকেও যদি প্ৰবঞ্চকৰ বলি হৈছে তেন্তে এনেসমূহ মেছেজ আপোনালোকে গুৰুত্ব প্ৰদান নকৰি প্ৰত্যুত্তৰ দিয়ক মেছেজৰ নম্বৰসমূহ ব্লক কৰি। আপোনালৈ মেছেজ আহিব পাৰে যে আপোনাৰ বৈদ্যুতিক বিল নিদিয়াৰ বাবে, আপোনাৰ বৈদ্যুতিক সেৱা বিচ্ছিন্ন কৰি দিয়া হ'ব, তাৰ বাবে আপুনি এই নম্বৰত যোগাযোগ কৰক, অথবা আপোনাৰ চিম কাৰ্ডসমূহ ব্লক কৰি দিয়া হ'ব, অথবা যিকোনো নানানটা অজুহাত দেখুৱাই এইদৰে আপোনালৈ এটা নাম্বাৰ দি মেছেজ আহিব পাৰে বা লিংক আপোনালোকে পঠাব পাৰে। সেই লিংকত ক্লিক কৰা মাত্ৰকে বা সেই নম্বৰত ৰিচিভ কৰা মাত্ৰকে বা ডায়েল কৰা মাত্ৰকে আপোনাৰ একাউণ্ট হৈ পৰিব হেক। তাৰপাছতে আপোনাৰ বেংক একাউণ্টৰ পৰা লুটি নিব প্ৰবঞ্চকে সম্পূৰ্ণ ধন। তাৰ বাবে এতিয়া আসাম পুলিচে সতৰ্ক জাৰি কৰিছে, পুনৰ জাৰি কৰিছে সতৰ্কবাণী। আমি দেখাই আছোঁ এই বিশেষ টুইটাৰ পোষ্ট য'ত উল্লেখ কৰিছে যে প্ৰবঞ্চকৰ সহজে চিকাৰ নহ'ব, প্ৰবঞ্চকৰ কবলত নপৰিব, প্ৰবঞ্চকৰ নম্বৰসমূহৰ প্ৰত্যুত্তৰ নিদিয়ে নম্বৰসমূহ ব্লক কৰি উচিত শিক্ষা দিয়ক। তাৰ বাবে আপুনিও সতৰ্ক হওক। আসাম পুলিচ পেজৰ তৰফৰ পৰাও পুনৰবাৰ জাৰি কৰিছে সতৰ্কবাণী। গতিকে প্ৰত্যেকগৰাকী লোকে সতৰ্ক থাকক আৰু এনেসমূহ মেছেজক ইগন'ৰ কৰি এতিয়াই ব্লক কৰক। চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? বিউটিচিয়ান, মেকআপ, হেয়াৰ ড্ৰেছিং আদি যিকোনো কোৰ্চৰ বাবে আপুনি ল'ব পাৰিব প্ৰশিক্ষণ। আজি ভিজিট কৰক এলড্ৰিম একাডেমী, ৰশিপ্ৰিয়া প্লাজা, ফাৰ্ষ্ট ফ্ল'ৰ, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810028। লগতে যোগাযোগ কৰক 6901216222।